আমাৰ পাকঘৰলৈ নতুন এটা ৰেচিপি সৈতে মই স্বাগতম জনাইছোঁ এয়া মই আজি এটা নতুন ৰেচিপি লৈছোঁ এয়া হৈছে ক'লা কচুৰ সুঠি আমি সুঠি বুলি কওঁ ক'লা কচু মই ভালদৰে ধুই হ্ৰদত শুকাই ফুৰি দিছিলোঁ সৰু সৰুকৈ কাটি এতিয়া মই ইয়াৰে আঞ্জা বনাওঁ বহুতেতো বেয়াই পায় আমিতো খাই ভাল পাওঁ আপোনালোকে কেনেকৈ পায় জনাবচোন এতিয়া ইয়াৰে মই অলপ বেছি নলওঁ ইমানখিনি ল'লেই হ'ব পানী তিয়াই থৈ দিম এঘণ্টাৰ বাবে এঘণ্টাৰ বাবে তিয়াই থৈ দিয়ে এইখিনি কোমল হ'ব আৰু বেছি হৈ যাব এয়াই এঘণ্টাৰ পিছত ধুনীয়া কোমল হৈছে এতিয়া মই এইখিনি পানীৰ পৰা উলিয়াই ল'ম এইখিনি মই ভালদৰে ধুই ল'লোঁ ধুনীয়াকৈ ধুই লৈছোঁ ইয়াত পানী নাই এতিয়া মই এইখিনি মাছেৰে সৈতে খাৰৰ আঞ্জা বনাওঁ এয়া মই ক'লা খাৰ লৈছোঁ ভীমকলৰ বাকলি পুৰি কলাখাৰ বনাইছোঁ এনেৰে খাৰ এতিয়া বনাই আমি খুব ভাল পাওঁ এয়া পাঁচফোৰণ দিলোঁ নিমখ দি নিমখ কমকৈ দিম এয়া কলাখাৰ বিহুতে দিম থলোৱা ৰেচিপি হয় কলা খাৰ দিম দেখিম নিদিওঁ খাৰখিনি জাল আছে অলপমান দিম বেশি টান রেসিপি নয় এই সহজ রেসিপি আমার ঘরোয়া পদ্ধতি বনালে হল আমার গাঁত এই খুয় যায় খাইও ভালো লাগে মাছ থাকলে ইয়ার রেসিপি আর বেশি হয় সেবা মানে আজকে মাছের মানে এইখানে ভালো উতলি দি পয় জায় ধিয়া পাউডার দি অ আৰু এতিয়া মই ইয়াত মাছৰ মগা দিম এফাল দিম এফাল এতিয়া এইখিনি সিজিবলৈ দিম এয়া মোৰ শলা কচু আৰু মাছৰ খাৰ ৰেডি হৈ গ'ল আপোনালোকে যদি এনেদৰে খাই খোৱা নাই খাই চাবচোন বহুত ভাল লাগে কলা কচু বহুতৰে অপ্ৰিয় হয় কিন্তু সৰু ল'ৰা ছোৱালীবোৰে নাখালেও আমি ডাঙৰবোৰে খাই কিন্তু খুব ভাল পাওঁ এয়া মই গেছটো অফ কৰি দিলোঁ ৰেচিপিটো চাই কেনেবালৈ জনাব ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব नतुन एउटा रेसिपिसके मतिश्रुति धन्यवाद